হৈছে বৰ্তমান জৰহাট ষ্টেডিয়ামৰ পৰিবেশ আৰু খন্তেক সময়ৰ পিছতেই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হ'ব আৰু সাংসদীয় যি আজি তপন গগৈ যাবে মনোনয়ন পত্ৰ দাখিল কৰিব তাক সংগ দিব ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে খন্তেক সময়ৰ পিছতে আহি পাবহি আৰু আহি পাই একেলগে তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যোৰহাটৰ যি ঐতিহাসিক যি যোৰহাটৰ যি উপায়ুক্ত মহোদয়ৰ যি উপায়ুক্ত কাৰ্যালয় তেওঁলোকে ইয়াৰ পৰা ষ্টেডিয়ামৰ পৰা খোজকাঢ়ি তেওঁলোকে যাব এক ৰেলী প্ৰদৰ্শন হ'ব মোক অতিথয়ে দেখুৱাইছে বৰ্তমানে এয়া হৈছে যোৰহাটৰ যি ষ্টেডিয়ামৰ পৰিৱেশ আৰু ইতিমধ্যে ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া ইতিমধ্যে মাজল বজাই তাৰ লগতে আমাৰ লগত কিছু বাদ্য ভাষ্য প্ৰদান কৰিলে আৰু বহুতো লোক ওলাই আহিছে আমি কথা জানিব বিচাৰিম কেৰকেন বাইদেউ চবা জানিব বিচাৰিছোঁ বাইদেউ ক'ৰ পৰা আহিছে আপোনালোক আমি 2 নং লক্ষ্মীঘাট বিশ্বই নগৰ কিয় আহিছে আজি গম্ভীৰ ইয়াতে নমিনেশ্যন দিবৰ কাৰণে আহিছে কোন পাৰ্টিৰ নমিনেশ্যন দিব আমি বিজেপি আৰু বিজেপি মানে বিজেপি পাৰ্টিৰ গৰাকী নামটো জানে এতিয়া তপন গগৈ তপন গগৈ অঁ আপুনি ক'ৰ পৰা আহিছে একে জেগাৰ পৰা আহিছে এবাৰ তপন গগৈ জিকিবনে জিকিব এয়া হৈছে আচলতে লোকে তেওঁলোক আছে সকলো ওলাই আহিছে আৰু ইতিমধ্যে তেওঁলোকে 100% নিশ্চিত হৈ আছে যে ভাৰতীয় জনতা পাৰ্টিৰ যি তপন গগৈ ইতিমধ্যে তেওঁ জয়যুক্ত কৰিব তেওঁলোক 100% নিশ্চিত হৈ আছে এয়া হৈছে আচলতে যোৰহাট ষ্টেডিয়ামৰ যি পৰিৱেশ আৰু এয়া হৈছে আচলতে ষাঠি উদ্ধ এইসকল লোকো ইতিমধ্যে ওলাই আহিছে এয়া হৈছে বৰ্তমান আজি যোৰহাটৰ ষ্টেডিয়ামৰ যি বাকৰি এয়া ষ্টেডিয়ামৰ পৰিৱেশ ইতিমধ্যে সঠিক হয় সঠিক সকলোখিনি দেখালে আপোনালোকে চাই থাকিব NDTV24 মই আৰু এগৰাকী আছে বাইদেউ ক'ৰ পৰা আহিছে কোন জিকিব বুলি আপোনালোকে আশা কৰে বিজেপি আজি কোন উঠিছে গম পাইনে কি নাম তপন গগৈ আৰু এইধৰণে আচলতে সকলো ওলাই আহিছে আৰু ইয়াত সকলোৱে একেমুখে নিশ্চিত যে আজি যি নিৰ্বাচন আছে সেই নিৰ্বাচনত আগন্তুক লোকসভা নিৰ্বাচনত সাংসদ তপন গগৈ তেওঁ পুনৰবাৰ আকৌ এবাৰ তেওঁ সাংসদৰূপে যোৰহাট সমষ্টিৰ পৰা তেওঁ জয়যুক্ত লাভ কৰিব কিয়নো যোৰহাট সমষ্টি এতিয়া যোৰহাট সদনৰ লোকসভা যোৰহাট সমষ্টি এতিয়া এক হাই ভল্টেজ এক এৰিয়া বুলি ক'ব লাগিব বাইদেউ ক'ৰ পৰা আহিছে আপোনালোক কোন জিকিব দুই গগৈৰ ভিতৰত কোন জিকিব বুলি ভাবে আমাৰ এতিয়া যি যি চলিত চৰকাৰখনে জিকিব বুলি ভাবোঁ তপন গগৈ নিশ্চয়কৈ ক'ব লাগিব যোৰহাটত এতিয়া দুই গগৈৰ এক ব্যাপক যুঁজ চলিছে বুলি ক'ব লাগিব কিয়নো যোৱাকালি গৌৰৱ গগৈয়ে যি মনোনয়ন পত্ৰ দাখিল কৰাৰ পিছত আজি ভাৰতীয় জনতা পাৰ্টিৰ মনোনীত পাৰ্টী তপন গগৈ ইতিমধ্যে আহি পাইছে আৰু খন্তেক সময়ৰ পিছতে যোৰহাটৰ উপায়ুক্তক আজি মনোনয়ন পত্ৰ দাখিল কৰিব এয়া হৈছে যোৰহাটৰ ষ্টেডিয়ামৰ পৰিৱেশ আৰু এই লোকেল লোকাৰণ্য এক পৰিৱেশ এক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া এতিয়া বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া ইতিমধ্যে নিজে এক ঝুমুৰ ইতিমধ্যে তেওঁ পৰিৱেশন কৰিছে আৰু লগত যি মাদল আছে মাদল তেওঁ নিজে বজাইছে আৰু ঝুমুৰ নৃত্য প্ৰদৰ্শন কৰা দেখা পোৱা গৈছে এইধৰণে যোৰহাটৰ ষ্টেডিয়ামত এক ব্যাপক সমাগম দেখাবলৈ পোৱা গৈছে কিয়নো ভাৰতীয় জনতা পাৰ্টিৰ মনোনীত পাৰ্টী তপন গগৈদেৱে আজি মনোনয়ন পত্ৰ দাখিল কৰিব আৰু ইয়াৰ পূৰ্বে যোৰহাট যি ষ্টেডিয়াম আছে মোক সঠিকভাৱে দেখুৱাইছে এয়া হৈছে আচলতে যোৰহাটৰ পৰিৱেশ আৰু ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই নিজে মাদল লৈ এইধৰণে যি গীতৰ তালেলৈ ঝুমুৰ তালেলৈ নামি নাচি যোৱা দেখিবলৈ পোৱা গৈছে এক লোকে লোকাৰণ্য এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে অভিনন্দন আপোনাৰ এজনী ছোৱালী জন্ম হৈছে লাহি পাহি এজনী পৰ